কি বোলে আজি ভাই এইডিবি বোলে মত কোৱা এইডিমা দিবা দেখা টাটা বাই বাই নেকি আজি লাস্ট টাইম মত আৰু নেক্সট টাইম কোৱা দেখিলে নেক্সট টাইম দেখা দেখিলে মাৰিবি গেলা দাঁতটো দাঁতটো ভাঙি গ'ল ন চাম দেখা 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 দে অ কেনে মাৰিলে এই কেলা ভাত খাওঁ দে পেটতে গুচি গ'ল গেলা তাৰপিছতে গ'ল আৰু কেলা পকৰ ফালে ওলাই গ'ল আঙুলি ভৰাই যা তল ফালে নাই হা তলফালে ওলাই যাব গেলে তলফালে ওলাই যাব ওলাই যাব সঁচাই গ'ল নেকি পেটত সঁচা গ'ল হ'ব পেটত গেলা গমে না বিকি আন্দাজ চলা গিয়া মালুমে নে মাষ্টৰ কৈছে কিটাত চলা গিয়া কৈছে না এতিয়া কেনে যাওঁ কেনে লাগিছে উলিয়াই দিব লাগিব এইটো উলিয়াই এইখিনি কুটেটো কিবা কৰে বেলেগ লগাই দিব কি লগাবি বেলেগ লগাম প্লাষ্টিকৰ প্লাষ্টিকৰ কেলা তাৰ লাগিছে